অৰুণ শৰ্মাৰ আহাৰ নাটকখন হৈছে এখন এফচাৰ্ড নাটক। আৰু এই নাটখনৰ বিষয়বস্তু গতানুগতিকতাৰ পৰা কিছু আঁতৰি অহা বিধৰ হয়। গতানুগতিক কাহিনীৰ ফালৈ কাটি আহি নাটকৰ ঘটনাৰ প্ৰবাহ গঠিত হৈছে চাৰিজন যুৱক আৰু এগৰাকী নাৰীৰ মৃতদেহক কেন্দ্ৰ কৰি। চাৰিজন বিভিন্ন মনোভংগীৰ যুৱক চৰিত্ৰৰ মাধ্যমেৰে নাৰী আৰু পুৰুষৰ বিভিন্ন সম্পৰ্কবোৰ উদঙাই ধৰিবৰ কাৰণে এটা অস্বাভাৱিক বেৱাৰিচ মৃতদেহ চুৰি ঘটনাৰ পৰিস্থিতিটো সৃষ্টি কৰি লোৱা হৈছে। তাৰে ঠেউ ধৰি নাট্যকাৰে বিভিন্ন স্তৰত নাৰীৰ গৰিয়সী মূৰ্তিটো অম্বেষণ কৰিছে। নাটকখনৰ নাম আহাৰ শব্দটো বহুমাত্ৰিকভাৱে বিশ্লেষণ কৰিব পাৰি। এগৰাকী নাৰীয়ে আমাৰ দৈহিক, মানসিক আৰু আৱেগিক প্ৰয়োজন পূৰণ কৰে, আমাৰ ক্ষুধা পূৰণ কৰে। সেয়া দৈহিকেই হওক, মানসিকেই হওক অথবা আৱেগিকেই হওক, আমাৰ সিয়েই আহাৰ। অতীতক আমি পাহৰিব নোৱাৰোঁ, বিৰক্তিকৰ হ'লেও নোৱাৰোঁ। নাটকখনৰ মৃত নাৰীগৰাকীৰ চিত্ৰকল্পটো আমাৰ অতীতৰ প্ৰতিনিধি হ'ব পাৰে, অৰ্থাৎ অতীতেই আমাক মানসিক আহাৰ যোগান ধৰে। পুতি গন্ধময় আৱৰ্জনাটো মানুহে আহাৰ বিচাৰি পায়। জীৱন এক যন্ত্ৰণাময় পৰিস্থিতি, সেই পৰিস্থিতিটোৰ সিপাৰে মৃত্যু নিজেই কীট পতংগৰ আহাৰ হৈ পৰাৰ পৰিস্থিতি। ভাষাৰ ব্যঞ্জনাই এইখন নাটকক বহুমাত্ৰিক ভাৱাৰ্থ দিছে। এক কথাত এনেদৰে ক'ব পাৰি নাটকখনৰ ভাৱাৰ্থ, নাথিং ইজ মোৰ ৰিয়েল দেন নাথিং। এইখন হৈছে এখন অৰুণ শৰ্মাৰ এফচাৰ নাটক। আহাৰ নাটকখনৰ প্ৰতিটো চৰিত্ৰ কমল, নলিনী, ধীৰেণ আৰু নবীন প্ৰত্যেকেই নিজৰ আন্তৰিক সময়ত বাস কৰি আছে, সেইবাবে এগৰাকী নাৰী প্ৰত্যেকৰে মনৰ মাজত ভিন ভিন ৰূপত ধৰা দিছে। কমলৰ বাবে প্ৰেয়সী নীলিমা, নলিনীৰ বাবে পত্নী অনিমা, ধীৰেণৰ বাবে মাক আৰু নবীনৰ বাবে গণিকা হীৰা। সেইদৰে আধুনিক মনস্তত্বজনক ফ্ৰয়ড আৰু ইউঙে ঊনবিংশ শতিকাৰ অন্ত আৰু বিংশ শতাব্দীৰ আদিতে ঘোষণা কৰা চেতনাৰ বহুতৰপীয়া প্ৰকৃতিৰ কথা উল্লেখ কৰিছে, যে এজন মানুহৰ চেতনাত যে কেইবাটাও কথাই ক্ৰিয়া কৰি থাকে। জনসমাগত থাকিও মানুহে যে একক আৰু নিঃসংগ হোৱাৰ লগতে কোনেও কাৰো লগত যোগসূত্ৰ স্থাপন কৰিব নোৱাৰে, সেই কথা তেখেতে ব্যক্ত কৰিছিলে। এই তত্ত্বৰ ঠেউ ধৰি মন্তব্য কৰা হৈছে যে আমি প্ৰত্যেকেই নিজৰ নিজৰ আন্তৰিক সময়ত বাস কৰোঁ। আহাৰ নাটকখনতো সেইবাবে এটা মৃতদেহক কেন্দ্ৰ কৰি চাৰিজন ডেকাই ঘূৰি আছে, যদিও প্ৰত্যেকেই বেলেগ ৰূপতহে দেখা পাইছে আৰু অনুভৱ কৰিছে। আহাৰ নাটকখনত ডেকা চাৰিজনৰ ভৱিষ্যত কি হ'ব, কি পথ গ্ৰহণ কৰিলে ভাল হ'ব, সেই কথাও কিন্তু উল্লেখ কৰা হোৱা নাই। আৰু এফচাৰ নাটকসমূহৰ এইটো এটা প্ৰধান বৈশিষ্ট্য।